বিজেপি মানুহকেইটাৰ বাহিৰে সকলোৱে বেয়া পাইছে আৰু আমাৰ আচৰিত ধৰণে আছুৱে ভাল পাইছে। সমষ্টি পুনৰনিৰ্ধাৰণ সন্দৰ্ভত মুকলি বাকযুদ্ধ চলিছে আছু আৰু বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁই। বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁই আছুক লৈ দিয়া মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছুৰ সভাপতি উৎপল শৰ্মাই কয়, তাৰ জ্ঞান গৰিমাৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে যদিও ছাৰ যি ৰাজনৈতিক আদৰ্শৰে সৈতে উদ্বুদ্ধ, ছাৰৰ যিটো ৰাজনৈতিক মতবাদ তাৰ সৈতে সদৌ অসম ছাত্ৰ সন্থাৰ দূৰ দূৰলৈকে কোনো সম্পৰ্ক নাই। ডক্টৰ গোহাঁই ছাৰে ছাত্ৰ সন্থা সমালোচনা কৰাত নতুনত্ব একো নাই, অসম আন্দোলনৰ পৰাই ছাত্ৰ সন্থাৰ কাম কাজৰ তীক্ষ্ণ সমালোচক তেওঁ। ডক্টৰ গোহাঁই ছাৰে প্ৰশংসা কৰিব বুলি আশা আমি নকৰোঁ। খচৰাখনটো অদ্ভুত বুলি চবেই কৈছে, অসমৰ কোনো এখন ঠাই নাই য'ৰ পৰা নেকি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হোৱা নাই। এই বিজেপিৰ মানুহকেইটাৰ বাহিৰে সকলোৱে বেয়া পাইছে আৰু আমাৰ আচৰিত ধৰণে আছুৱে ভাল পাইছে। ছাত্ৰ সন্থা যদি ৰাইজৰ প্ৰতি তেওঁলোকৰ সামান্য দায়বদ্ধতা থাকে তেওঁলোকে ইয়াৰ পৰা শিক্ষা ল'ব। শ্ৰদ্ধাৰ হিৰেণ গোহাঁই ছাৰে সদৌ অসম ছাত্ৰ সন্থাক সমালোচনা কৰা কথাটোত নতুনত্ব একো নাই। তেখেত অসম আন্দোলনৰ সময়ৰ পৰাই সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিটো চিন্তা, প্ৰতিটো কৰ্ম, প্ৰতিটো কাৰ্যসূচীৰ তীক্ষ্ণ সমালোচক আৰু এক কথাত ক'বলৈ গ'লে ঘোৰ বিৰোধী। গতিকে হিৰেণ গোহাঁই ছাৰে আমাক প্ৰশংসা কৰিব বুলিতো আমি আশা কোনোদিন নকৰোঁৱেই। ডক্টৰ গোহাঁই ছাৰৰ মেধা, পাণ্ডিত্য, জ্ঞান গৰিমাৰ প্ৰতি শ্ৰদ্ধা থকাৰ কথা প্ৰকাশ কৰি আছুৰ সভাপতি উৎপল শৰ্মাই কয়, ছাৰে যি বক্তব্য ৰাখিছে তাৰ মই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব এইকাৰণেই বিচৰা নাই কাৰণ ছাৰৰ মেধা, ছাৰৰ পাণ্ডিত্য, ছাৰৰ জ্ঞান গৰিমাৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে যদিও ছাৰ যি ৰাজনৈতিক আদৰ্শৰে সৈতে উদ্বুদ্ধ, ছাৰৰ যিটো ৰাজনৈতিক মতবাদ তাৰ সৈতে সদৌ অসম ছাত্ৰ সন্থাৰ দূৰ দূৰলৈকে কোনো সম্পৰ্ক নাই। সভাপতি উৎপল শৰ্মাৰ সুৰতে সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই কয়, আমি আচলতে তেখেতক প্ৰত্যুত্তৰ দিব পৰাকৈ আমি যোগ্য নহয়, এই কথাটো আমি সকলোৱে জানো। গতিকে এটা কথা কিন্তু স্পষ্ট, হিৰেণ গোহাঁই ছাৰে এক নিৰ্দিষ্ট আদৰ্শ, এটা নিৰ্দিষ্ট লক্ষ্য, এটা নিৰ্দিষ্ট তেখেতৰ পন্থাৰে সকলোখিনি কথা বতৰা আগবাঢ়ি যায়, সেই কথাটো অসমৰ সকলোৱে জানে। ছাৰৰ যি আদৰ্শ, ছাৰৰ যি চিন্তা, ছাৰৰ যি পন্থা, ছাত্ৰ সন্থাৰ আদৰ্শ, ছাত্ৰ সন্থাৰ চিন্তা আৰু ছাত্ৰ সন্থাৰ পন্থা নিশ্চিতভাৱে কেতিয়াও মিল নহ'ব, সেই কথাটো আমি সকলোৱে জানো, সেইটো মিলাৰ প্ৰশ্ন নাহে। আনহাতে ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈয়ে সমষ্টি পুনৰনিৰ্ধাৰণক লৈ আছুৰ স্থিতি সন্দৰ্ভত দিয়া মন্তব্যৰো প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আছুৰ সভাপতিজনে। অখিল গগৈৰ কথাৰ মই প্ৰতিক্ৰিয়া বিশেষ একো প্ৰকাশ কৰিব বিচৰা নাই, তেখেত এটা ৰাজনৈতিক দলৰ সভাপতি, গতিকে ৰাজনৈতিক দলসমূহে নিজৰ ভোট বেংকৰ স্বাৰ্থকোট সুৰক্ষিত হৈছে নাই হোৱা, সমষ্টিবোৰত নিজৰ জিকা হৰাৰ অনুপাত কেনেকুৱা হ'ব, এই বিষয়বোৰৰ ওপৰতে ৰাজনৈতিক দলবোৰে বক্তব্য ৰাখিব, গতিকে তেখেতৰ বক্তব্যত আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব লগা একো নাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।